Hi friends, আজি আমাৰ লগত আছে 180 পালসাৰ UG4 গিয়াৰবক্স উইথ ফিটিং। আজি আমি গিয়াৰবক্সটো ফিটিং কৰিম। আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব, সাবস্ক্ৰাইব কৰি দিব চেনেলটো। সাবস্ক্ৰাইব কৰিছো আপোনালোকে অলপ মৰম দিব। এতিয়া আমি গিয়াৰবক্সৰ এসেম্বল কৰিম। আপোনালোকে চাই থাকক। লাইক কৰিবা এনেকৈ হ'ব। আপোনালোকে এনেকুৱাকৈ ফিটিং নকৰিব। এনেকৈ ফিটিং কৰিলে এতিয়া আপোনাৰ কি হ'ব, ফিটিং নহয়। দেখিছে, এনেকৈ ওলোটাই নিদিব। এইটো চাওক, এনেকৈ পাল্টাই দিব। আৰু ফ্ৰী প্লে আপোনাৰ পিনিয়নৰ এইখিনি থাকিব লাগে, ইমানখিনি হ'লেই হৈ গ'ল। বাছ ইয়াতকৈ আৰু বেছি ডিছমেণ্টেল কৰিব নোৱাৰি, আপোনালোকে জানেই, কাৰণ ইয়াতে লক আছে। চ' ডিছমেণ্টেল ইমান নহয়। এতিয়া চাওক, আপোনাৰ এই বুচিংটো আছে, এই বুচিংটো লগাব নাপাহৰিব আপোনালোকে, নহ'লে গিয়াৰত প্ৰব্লেম কৰিব। তাৰপিছত এইটো গাড়াৰী আহিব, এইটো আপোনাৰ চাওক এনেকৈ লাগিব, এনেকৈ লাগিব। আপোনাৰ ওলোটাকৈ নালাগে। আৰু ওলোটাকৈ হ'লে কি হ'ব, এয়া ফিটিঙে নহয়। চাওক এই গ্ৰুপটো আপোনাৰ ভিতৰ ফালে থাকিব লাগে এনেকৈ। তাৰপিছত ইয়াতে এটা ৱাশ্বাৰ আহিব, আপোনাৰ ৱাশ্বাৰটো এইটো ৱাশ্বাৰ ইয়াতে আহিব। হৈ গ'ল আপোনাৰ আউটপুট চাপ ৰেডি। আপোনালোকে চাই লওক, এইটো আউটপুট চাপ চেইন স্পকাৰটো ইয়াতে লাগিব। নেক্সট আহিলোঁ আপোনাৰ ইনপুট চাপ। এইটো আপোনাৰ ইনপুট চাপ। বেছি ডিছমেণ্টেল কৰিব নোৱাৰি, আপোনালোকেও জানে। যদিহে আপোনাৰ এই আউটাৰ চাপ ইনপুট চাপটো ভাঙি যায়, তেতিয়াহ'লে এইখিনি ডিছমেণ্টেল কৰিব পাৰি। কিন্তু ইয়াতে এটা লক আছে, প্লাছ এইফালেতো আৰু লকেই আছে ভিতৰত, আপোনাৰ ভিতৰত লক আছে। চ' এইখিনি ডিছমেণ্টেল কৰিব নোৱাৰি। ত' বাকী পিনিয়নকেইটা চাই লওক আপুনি। আপোনাৰ এই পিনিয়নটো আহিব, আপোনাৰ এই পিনিয়নটো এনেকৈ লগাব। আপোনাৰ ফ্ৰী প্লে ইমানখিনিয়ে থাকিব। আপোনালোক এনেকৈ ওলোটাকৈ লগালে আপোনাৰ কোনো কাৰণত দেখিছে, আপোনাৰ এই গ্ৰুপটো গৈ কেনে ধৰা নাই। ত' আপুনি এনেকৈ লগাব লাগিব ফ্ৰী প্লে। তাৰপিছত চাওক, এই লকটো আছে, এই লকটো এটা লক হয়। এই লকটো ওলোটাকৈ নিদিব, এইটো চাইড ওপৰৰ ফালে কৰি দিব এনেকৈ। দেখিছে, ক্লিয়াৰ দেখিছে, আপোনালোকে ওলোটাকৈ দিব। তাৰপিছত আহি গ'ল আপোনাৰ সৰু পিনিয়নটো। এই পিনিয়নটোৰ ওলোটা পোলোটা কোনো কথা নাই, আপোনালোকে এনেকৈ লগাই দিলেই হ'ল। ইফালেও লগাব পাৰে, ধুনীয়া ফ্ৰী, ইফালেও লগাব পাৰে। বুজি পাইছে? লাষ্টত আহি গ'ল আপোনাৰ এই ৱাশ্বাৰটো। এই ৱাশ্বাৰ আপোনালোকক ক'ব পাৰিছোঁ, এই ৱাশ্বাৰটো আপোনাৰ পাতল নহয় দেই, এইটো আপোনাৰ ডাঠ হ'ব। এইটো ৱাশ্বাৰ আপোনাৰ এই ৱাশ্বাৰটো আপোনাৰ এই ইয়াতে আহি যাব, আপোনাৰ আউটপুট চাপৰ ইয়াতে আহি যাব। এই আউটপুট চাপত এই পাতলটো গুচি যাব। আপোনাৰ পাতলটো লগাই আছোঁ, আউটপুট চাপত এইটো আপোনাৰ দুটাটো আহি যাব। তাৰপিছত চাওক আপোনাৰ, এতিয়া চাওক আপোনাৰ চিফটাৰ ড্ৰাম, এই ড্ৰামটো লগাব লাগিব। আপোনাৰ ৰেডি হৈ গ'ল ইনপুট চাপ প্লাছ আউটপুট চাপ, দুইটা ৰেডি হৈ গ'ল। আপোনালোকে চালে এই দুটা এনেকৈ কমপ্লিট ৰেডি হৈ গ'ল। পাইছে কমপ্লিট। 5 মিনিট হৈ গ'ল। 2 মিনিট হৈছে। 40 আপোনালোকে আজি বুজি পালে আপুনি আউটপুট চাপ আৰু ইনপুট চাপৰ ফিটিংটো। বাকী মই পিছত আপোনালোকক ভালদৰে মেইন কেচিংখনত লগাই কেনে আপোনালোকক এটা ভিডিঅ' দি দিম, আপোনালোকে চাব। আৰু চেনেলটো ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব। আৰু
বেল আইকনটো বজাই দিব তেতিয়াহ'লে মই নতুন নতুনকৈ ভিডিঅ' দি থাকিলে আপোনালোকে পাই থাকিব হ'ল।